আজি 2022 শেষৰ দিনটোত মই এটা চিকেন ৰষ্টিঙৰ ভিডিঅ' আপোনালোকলৈ আগবঢ়াওঁ বুলি ভাবিলোঁ আৰু তাৰ আগতে সকলোলৈকে নৱবৰ্ষৰ শুভেচ্ছা জনালোঁ 2023 সকলোৰে কাৰণে শুভ হওক তাৰে কামনাৰে এয়া ৰেচিপিটো মই আগবঢ়াবলৈ লৈছোঁ এয়া মই চিকেন লৈছোঁ চিকেন ৰষ্টিঙৰ কাৰণে আৰু লগতে এয়া মছলাখিনি ইয়াত মই লৈছোঁ আদা নহৰু অলপমান পিচি আৰু জিৰা গুড়া ধনিয়া গুড়া জালুকৰ গুড়া হালধি নিমখ অলপমান চিলি পাউডাৰ আৰু অলপমান নেমু এতিয়া এই মছলাখিনি মই ইয়াতে চিকেনখিনিৰ ওপৰত দিম দি পেলাই তাতে মই নেমুখিনিও চেপি দিম চেপি দি গোটেইখিনি ভালদৰে মিক্স কৰিম মছলাখিনি দি নেমু চেপি দি তাতে মই এচামুচ তেলো দি দিছোঁ মিঠাতেল ব্যৱহাৰ কৰিছোঁ তেলখিনি দি এতিয়া মই গোটেই মাংসখিনি ভালদৰে মিক্স কৰি অলপ দেৰিৰ কাৰণে মেৰিনেট কৰি থৈ দিব লাগিব যিমান সময়ৰ কাৰণে থয় সিমানেই টেষ্টটো ভাল হয় মোৰ তাত বেছি সময় নাছিল কাৰণে মই 1 ঘণ্টাৰ কাৰণে থৈছিলোঁ আৰু খুব কম হ'লেও আধা ঘণ্টামানৰ কাৰণে হ'লেও মিনিমাম থ'ব লাগে এনেধৰণে যেহেতু মই মাইক্ৰৱেভতে বনাম বুলি ভাবিছোঁ সেইকাৰণে মই ফাৰ্ষ্টত প্ৰিহিট কৰি ল'ম তাৰ কাৰণে মই ইয়াৰ কনভেকশ্যন 180 ডিগ্ৰীজত দিছোঁ দি পেলাই প্ৰিহিটৰ কাৰণে থৈ দিম আৰু তেনেকুৱাতে মই মেৰিনেটেড চিকেনখিনি ৰেডি কৰি ল'ম আৰু এয়া এখন প্লেট তলত লৈ লৈছোঁ এনেধৰণে লৈ পেলাই মই মাইক্ৰৱেভতো প্লেটখনৰ সৈতে দিম তেতিয়া বেছি এটা লেতেৰা নহয় তলটো মাইক্ৰৱেভৰ প্লেটখন বেছি লেতেৰা নহয় সেইকাৰণে এয়া ষ্টেণ্ড এডাল লৈ এয়া মাংসখিনি এনেধৰণে লৈ এতিয়া প্ৰিহিট কমপ্লিট হ'ল এতিয়া মই এয়া মাইক্ৰৱেভত দিছোঁ দি মই কি কৰিম নেক্সট মই দিম কম্বিনেশ্যনত গ্ৰিল আৰু মাইক্ৰ দুইটা দি 160 ডিগ্ৰীজত দি পেলাই মই 10 মিনিটৰ কাৰণে এইখিনি ৰ'ষ্ট হ'বলৈ দিম এনেধৰণে ইয়াত 10 মিনিটৰ কাৰণে মই দিছিলোঁ এতিয়া চিকেনখিনি আকৌ এবাৰ উল্টাই দিব লাগিব এয়া সেইকাৰণে উলিয়াই আনিছোঁ প্লেটখন আনি আকৌ এবাৰ মই চিকেনখিনি উল্টাই আকৌ একেই প্ৰচেছখিনিয়ে মই কৰিম চিকেনখিনি উল্টাই আকৌ এবাৰ মাইক্ৰৱেভত দিম চিকেন পিচকেইটা দুইফালৰ পৰা হ'বৰ কাৰণে এতিয়া আকৌ নেক্সট ফালকেইটা এনেধৰণে সলাই দি আকৌ এবাৰ মই একে প্ৰচেছটোৱে দিছোঁ এয়া কম্বিনেশ্যনত দি পেলাই গ্ৰিল মাইক্ৰ কৰি 160 ডিগ্ৰীজত আকৌ 10 মিনিটৰ কাৰণে দি দিছোঁ চিকেন কেপিচ দুইফালৰ পৰা অলপ অলপ ৰ'ষ্ট কৰা হৈ গ'ল 10 মিনিটছ এতিয়া উলিয়াই আনি মই আকৌ এবাৰ উল্টাই দি পেলাই আৰু 10 মিনিট সময়ৰ কাৰণে গ্ৰিলত দিম আৰু তেতিয়াই মোৰ কমপ্লিট হ'ব প্ৰচেছটো তাৰ কাৰণে এয়া গৰম যিহেতু সাৱধানে কৰিব লাগে হাত চাত যাতে পুৰি নাযায় লাহে ধীৰে চামুচৰ সহায়ত মই তেনেধৰণে কৰিলোঁ আৰু এয়া পিচকেইটা উল্টাই দি পেলাই আকৌ এবাৰ মই এতিয়া দিম গ্ৰিলত এয়া ফাইনেলি আকৌ গ্ৰিলত দিছোঁ 10 মিনিটৰ কাৰণে এয়া 10 মিনিট সময় কমপ্লিট হ'ল এতিয়া মই চিকেনখিনি উলিয়াই লৈ এখন বেলেগ প্লেটত শিফট কৰি ল'ম আপোনালোকে বাৰু চিকেন ৰ'ষ্ট কৰি খাই ভাল পায়নে জুইত পুৰি খোৱাৰ আমেজটো বেলেগ হয় কিন্তু এয়া মাইক্ৰৱেভতে বনালোঁ এনেধৰণে আৰু এয়া চাওক তলত প্লেটখন দি লোৱাৰ কাৰণে গোটেই মছলা তেলখিনি যিমান তলত পৰিব লগা আছিল প্লেটখনতে পৰিছে মাইক্ৰৱেভটো এনেধৰণে বেছি লেতেৰা নহয় গতিকে প্লেট এখন দি ল'লে ভাল আৰু এতিয়া মই এখন শিফট কৰি ল'ম এখন বেলেগ প্লেটত এয়া চাওক গোটেইখিনি ইয়াতে পৰিছে মাইক্ৰৱেভটো মোৰ লেতেৰা হোৱা নাই এয়া এখন প্লেটত নতুনকৈ উলিয়াই ল'লোঁ লগত কাটি লৈছোঁ অলপমান পিঁয়াজ অলপমান নেমু হৈ গ'ল এয়া মোৰ চিকেন খাবৰ কাৰণে যদি ভিডিঅ'টো চাই ভাল পালে লাইক কৰিব কমেণ্ট কৰিব আৰু ভিডিঅ'টো চোৱাৰ কাৰণে বহুত বহুত ধন্যবাদ যদি প্ৰথমবাৰ চাই আছে মোৰ ভিডিঅ'টো তেতিয়াহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব ছাইডতে থকা বেল আইকনটো দবাই দিব তেতিয়া মই আগলৈ ভিডিঅ' দিলে আপোনালোকে নটিফিকেশ্যন পাব আৰু নৱবৰ্ষৰ বহুত বহুত শুভেচ্ছা জনাই আজিৰ কাৰণে সামৰিছোঁ বাই বাই